নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰত আহিছোঁ। তো আজি যিটো বিষয় মই বাছি লৈছোঁ আন একো নহয় যে গৰমত যিকেইটা পুলি আমি পুলি ৰ'দৰ পৰা বা গৰমৰ পৰা বচাবৰ কাৰণে যিকেইটা উপায় আমি অৱলম্বন কৰিব লাগে সেই উপায়কেইটাৰ বিষয়ে আপোনাক আমি ক'ব খুজিছোঁ। কাৰণ বহুতে মোক কৈছে যে ৰুফটপ আমি গাৰ্ডেন কৰিছোঁ, পুলিবিলাক আমি শুকাই গৈছে, আমি তাক কোনো ধৰণে মেইনটেইন কৰিব পৰা নাই, উপায় কি হ'ব, আপুনি অকণমান দুটামান ভিডিঅ' দিব। আৰু মই তাকে ভাবি পেলাই এই আপোনাৰ বিষয়টোৰ বিষয়ে আপোনাক কিছু আলোচনা কৰিব খুজিছোঁ। ইয়াত 3-4টা উপায় আছে। তাৰ প্ৰথম উপায়টো হ'ল দক্ষিণ পশ্চিম ছাইডৰ পৰা আপুনি এখন নেট আপুনি যদি লগাই দিয়ে, কিবা কাপোৰ এখন লগাই দিয়ে আৰু চটি যদি কাপোৰ এখন লগাই দিয়ে, তেনেহ'লে ৰ'দটো কিছু আপোনাৰ ৰ'দৰ চুকটো আপুনি প্ৰকোপটো আপুনি কমাব লাগিব। সেইটো এটা উপায় আপোনাৰ আছেই। বা ওপৰত যদি গ্ৰীণ কাপোৰ দি পেলাই এখন নেট দি পেলাই কভাৰ কৰি দিয়ে, সেইটো আপোনাৰ কাৰণে এটা সুবিধা আছে। কিন্তু তথাপিতো তাত কিছুমান অসুবিধা থকা দেখা যায়, যিহেতু আপোনাৰ বতাহৰ কোব বেছি থাকে, গতিকে সেইফালৰ পৰা অহা দেখা যায়। খালি এটা কথা মন কৰিব, আপোনাৰ দক্ষিণ আৰু পশ্চিম এই দুটা ছাইডৰ পৰা অকণমান ডাইৰেক্টলি অকণমান কভাৰ কৰি পাৰিলে ভাল। এতিয়া সেইটোৰ উপৰি একচুৱেলি মই আজি আপোনাক ভিডিঅ'টো দেখুৱাব লাগিছিল ঘৰৰ ছাদৰ ওপৰত, তথাপিতো মই যিহেতু প্লেইন জেগাত দেখাইছোঁ সেইকাৰণে মই আপোনাক কথাটো কৈছোঁ। তাৰ উপৰি যিকেইটা উপায় থাকিব পাৰে সেইকেইটাৰ বিষয়ে মই আজি অলপ আলোচনা কৰি ল'ব খুজিছোঁ। প্ৰথম কথাটো হ'ল দক্ষিণ পশ্চিম ছাইডত যিকেইটা গছে ৰ'দ সহ্য কৰিব পাৰে, যেনে ধৰক এইটো ফাইকাছৰ গছ, এই গছৰ ৰ'দ সহ্য কৰিব পাৰে, খুব টান পানী কম হ'লেও ছাৰ্ভাইভ কৰে, এনেকুৱা ধৰণৰ ভেজিটেশ্যন আপুনি সদায় দক্ষিণ পশ্চিম ছাইডে ডাঙৰ পুলিকেইটা ৰাখি ল'ব, যাতে ই ছাঁ কিছু প্ৰভাইড কৰে। এই ছাঁটোত বেলেগ পুলি ৰাখিবলৈ আপোনাৰ সুবিধা হ'ব। দ্বিতীয় কথাটো হ'ল প্লাষ্টিকৰ পটতকৈ পাৰিলে আৰ্থ এণ্ড পট আপোনালোকে ব্যৱহাৰ কৰিব, আৰু পটখিনি যিমান পাৰে ডাঙৰ ব্যৱহাৰ কৰিব। আৰ্থ এণ্ড পট ব্যৱহাৰ কৰিলে কি হ'ব, এইটো নন কণ্ডাক্টিভ, আপোনালোকে জানে যে কুপৰিবাহী মাটিৰ টাবটো, এইটো যেনে আপুনি মাটিৰ টাব যদি ব্যৱহাৰ কৰে, ধৰি লওক আপুনি এনেকুৱা মাটিৰ টাব আপুনি ব্যৱহাৰ কৰিছে, এইটো কুপৰিবাহী, এইটো ফটকৈ গৰম নহয়, গতিকে মাটিৰ টাব আপোনালোকে ব্যৱহাৰ কৰিব। এতিয়া কথাটো হ'ল চবৰ ক্ষেত্ৰত ইমান বেছি ডাঙৰ মাটিৰ টাব পোৱা সম্ভৱ নহয়, এইটো 14 ইঞ্চি মাটিৰ টাব, তাতকৈ মাটিৰ টাব পোৱা সম্ভৱ নহয়। যদি মাটিৰ টাব পোৱা সম্ভৱ নহয়, তেনেহ'লে আপুনি হয়তো টায়াৰ ল'ব পাৰে, 2-3টা টায়াৰ দি পেলাই তাত মাটিখিনি ভৰাই ল'ব পাৰে, বা চিমেণ্টৰ যদি আপুনি টাব কৰি লয়, সেইটো আপুনি ডাঙৰকৈ আপুনি অকণমান ডাঙৰ ছাইজত যদি কৰে, মাটি যদি কুচনটো বেছি হয়, তেতিয়াও পুলিখিনি ছাৰ্ভাইভ কৰিবৰ কাৰণে সুবিধা হয়। সেইটো এটা ছেকেণ্ড অপশ্যন আপোনাৰ হাতত থাকিল। এতিয়া থাৰ্ড অপশ্যনটো হ'ল আপুনি ধৰক মালচিং কৰা বুলি কয়। সাধাৰণতে আমি খৰালি মাহত মালচিং কৰোঁ, তথাপিতো প্ৰয়োজন সাপেক্ষে গৰমকালি আমি মালচিং কৰিব পাৰোঁ। গতিকে সেইটো মই দেখুৱাই দিছোঁ। যেনে ধৰক এইটো পুলি আপুনি ৰ'দৰ পৰা আপুনি ৰক্ষা কৰিব খুজিছে, তেতিয়া আপুনি কি কৰিব? প্ৰথম কামটো হ'ল অকণমান যদি সম্ভৱ হয়, অকণমান আপোনাক তাত ভাৰ্মি কম্প'ষ্ট দি পেলাই পুলিটো আপুনি খুচৰি ল'লে। ধৰি লওক আপুনি এই পুলিটোত আপুনি ছাঁ প্ৰভাইড কৰিব পাৰে, অকণ আৰাম দিব খোজে পুলিটোত, প্ৰথমতে অকণমান আমি খুচৰি ল'লোঁ। খুচৰি লোৱাটো প্ৰয়োজন নাই, তথাপিতো মই কৈছোঁ যেতিয়া আপুনি কৰিছোঁ এই কামটো, যেতিয়া আমি মালচিং কৰিম তাৰ আগতেই আমি অলপ খুচৰি ল'লোঁ। খুচৰি লৈ পেলাই তাত অলপ আমি অৰ্গেনিক মেনিয়ৰ দি ল'লোঁ, ভাৰ্মি কম্প'ষ্ট আমি অকণমান দি দিলোঁ। ভাৰ্মি কম্প'ষ্টে কি কৰিব, যিহেতু পানীটো দিয়াৰ লগে লগে ই ৰিটেইন কৰিব, পানীটো ধৰি ৰাখিব, আৰু গছজোপাই সাৰ কিছু পাবই, তাৰ লগে লগে পানীটো কিছু পৰিমাণে ধৰি ৰাখিব। কাৰণ গৰমত বেছিকৈ শুকাই গ'লে পানীটো ধৰি ৰাখিবৰ কাৰণে কিবা দৰকাৰ হয়। এই ক্ষেত্ৰত দেখা যায় যদি পটত আপুনি কোকোপিটো ব্যৱহাৰ কৰিব পাৰে, মাটিৰ লগত যদি কিছু কোকোপিট দিয়ে, সেইটোও কাম কৰিব। ইয়াৰ পিছত যিটো কাম কৰোঁ সেইটো হ'লে এতিয়া শুকান কেঁচা পুনি, আপোনালোকে দেখিছে পুনি আমি গছজোপা গুৰিত আমি দি থ'লোঁ। ই দুটা কাম কৰিব, এটা হ'ল কি ৰ'দটোৱে চিধা ইয়াক চক কৰি লৈ যাবৰ কাৰণে বা পানীটো টুকি পেলাই লৈ যাবৰ কাৰণে সুবিধা কৰি নিদিয়ে। যিফালে ৰ'দ পৰে সেইফালে বেছিকৈ দিব পাৰোঁ বা চাৰিফালে দিব পাৰোঁ, কোনো দুটা কথা নাই। ই দুটা কাম কৰিব, ই লাহে লাহে পচি পেলাই ই আপোনাক সাৰো প্ৰভাইড কৰি থাকিব। আদাৰৱাইজ সেই ক্ষেত্ৰত আমি খেৰো দিব পাৰোঁ। এনেকুৱা যদি আপোনাৰ হাতত এনেকুৱা কেঁচা পুনি নাই বা মেটেকা নাই, তেনেহ'লে আপুনি খেৰ ব্যৱহাৰ কৰিব পাৰে। মই খেৰ আনি থৈছোঁ, বা আমি শুকান পুনিও দিব পাৰোঁ। এতিয়া আমাৰ হাতত শুকান পুনি কেতিয়াবা থাকে, আমি এনেকুৱা শুকান পুনিও দি দিওঁ। ই আপোনাৰ গুৰিটো আৰাম কৰি ৰখাত সহায় কৰে। ইয়াৰ পাছত এই দুটা কাম কৰাৰ পিছত ইয়াক আপুনি অকণমান পানী দি থ'লে পুলিটোত, তেতিয়া কি হ'ব, স্বাভাৱিকতে এই যিখিনি মেটেকা বা পুনি এইখিনিয়ে আপোনাৰ পানীটো চকুৰি বা বাষ্পীভূত হ'বলৈ সহায় নকৰে, ই কিছুমান মইচাৰটো কণ্টেইন কৰিব। খালি এটা কথা, পুলিটোত একেবাৰে লগাই দিয়াতকৈ অকণমান সৰু, মই ডাঙৰ পুলিৰ কাৰণে লগাই দিছোঁ, সৰু যদি পুলি হয় পুলিটোৰ পৰা অলপ আঁতৰাই দিয়াটো ভাল। ই স্বাভাৱিকতে যেতিয়া শুকাই যাব, ই সাৰ প্ৰভাইড কৰিব, আৰু দ্বিতীয়তে জেগাখিনি মইচাৰটো ৰিটেইন হোৱাত সহায় হ'ব। যিকোনো প্ৰকাৰে আপুনি মইচাৰটো ৰিটেইন কৰিবলৈ সহায় কৰিব লাগিব। এই একেটা পদ্ধতি আপুনি জাৰকালিও অৱলম্বন কৰিব পাৰে, উইণ্টাৰটো মালচিং কৰাটো অত্যন্ত দৰকাৰ। তথাপিতো গৰমত আমি কিছু পৰিমাণে যদি কৰোঁ, ইয়াৰ পৰা ৰাহত হোৱা দেখা যায়। বিশেষকৈ মই নেটখনৰ কথা ক'লোৱে, নেটখনে হয়তো কিছু পৰিমাণে আপোনাৰ মইচাৰটো ৰিটেইন কৰিব, ডাঙৰ গছে আপোনাৰ ৰিটেইন কৰিব। তাৰপিছত আমি মালচিং কৰি দিলোঁ, মইচাৰ দিলোঁ, পানী দিলোঁ, আৰু তাক আমি ৰখাটো কৰিলোঁ। এই গোটেইকেইটা বস্তু যদি আপোনাৰ অভাৱ হয় কিবা কাৰণে, তেতিয়া আপুনি পুৰণা চটিও ব্যৱহাৰ কৰিব পাৰে। মনত ৰাখিব যে মৰাপাটৰ এনেকৈ বস্তাৰ চটি যদি হয়, ইও পানীটো আপোনাৰ ৰিটেইন কৰি ৰাখে বা ধৰি ৰাখে। এইটোও আপুনি পুলিটোৰ কাষত সুন্দৰকৈ এনেকৈ আপুনি দিব পাৰে, দি পেলাই ইয়াত পানী দি থৈ দিব পাৰে, যাতে এই মইচাৰটো ধৰি ৰাখে, যাৰ কাৰণে পুলিটো সহজে শুকাই নাযায়। এইধৰণে আপুনি দি পেলাই তাত আপুনি পানী দি থৈ দিব পাৰে। তো সেইধৰণে আপুনি গছখিনিক কিছু প্ৰটেকশ্যন দিব পাৰিব গৰমৰ এই যিটো অশান্তি হয় বা গছখিনি যিটো কষ্ট পায় তাৰ পৰা নিবাৰণ কৰিবৰ কাৰণে। এই ক্ষেত্ৰত আপুনি দেখিব পুলিখিনিৰ স্বাস্থ্য অত্যন্ত ভাল হ'ব, আৰু এই ধৰণে আপুনি সুন্দৰ ধৰণে আপোনালোকে বাগানখন কৰি ৰাখক। আমাৰ শুভেচ্ছা থাকিল। ধন্যবাদ আজিৰ বাবে।